এছ পি মহোদয়াৰ প্ৰেছমিটতো আমি শুনিছোঁ যে তেখেতে ইতিমধ্যেই যি জঘন্য কাণ্ড কৰিছে তাৰ স্বীকাৰোক্তিও দিছে। আৰু আমাৰো সন্দেহ মানে 100% চিয়'ৰ সি নিশ্চয় দুখীয়ে হ'ব, দুখী নহ'লে কেতিয়াও সি পলায়ন নকৰিলে হয়। আৰু এই ক্ষেত্ৰত আমি আৰক্ষী প্ৰশাসনক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আকৌ যি পলোৱাৰ যি চেষ্টা কৰিছিলে অপৰাধীজনে, তেখেতক গুলি কৰি হ'লেও তেখেতক ৰাখিছে। আমি আৰক্ষী প্ৰশাসনক